নাট্যপ্রেমী রাইজর এক ভাল খবর, ভ্রাম্যমান নাট্য জগত ব্যয়বহুল প্রযোজনার নবতম সংযোজন প্রথম নাট্য বর্ষতে চমকপ্রদ আয়োজনের আহি আছে কাদম্বরী থিয়েটার। সাজু আহমেদ সহ বহু জনপ্রিয় শিল্পীর মননশীল অভিনয়ের সমাহারে 2024-25 নাট্যবর্ষত প্রবেশ কাদম্বরী থিয়েটারের। প্রণব বড়ার জুয়াই মূর পগলা, কিশোর তহবিলদারর নাচ ঘুটুনি নাচ আর শঙ্কর শর্মার নরপিহাজ। মুখ্য প্রযোজক হিসাবে আছে মুনমুন বিশ্বাস, পঙ্কজ পাটর আর প্রযোজক রাম বড়ো। গুয়াহাটির পুলক ডেকা, রিপোর্ট পিআই নিউজ। মই মোৰ ফালৰ পৰা প্রযোজকৰ ফালৰ পৰা মই অসমবাসীক এইটোৱেই জনাম যে আমি বহু কষ্টৰ মাজেৰে অসমবাসী ৰাইজক আমি কাদম্বৰী থিয়েটাৰটো মানে জীৱিত কৰিছোঁ, জীৱিত কৰিবলৈ চেষ্টা কৰিছোঁ আৰু জীৱিত কৰিছোঁ। মোৰ আৰুতে আছে আৰু আমাৰ মুখ্য প্ৰযোজক এজন আছে, তেওঁ বৰ্তমান ইতিমধ্যে কামত ব্যস্ত থকাৰ কাৰণে আহিব পৰা নাই, তথাপি মই আপোনালোকক জনাব পাৰি মই সুখী হৈছোঁ। আমি খুব সোনকালে আমি অসমবাসী ৰাইজক মানে 2024-25 বৰ্ষত আমি আগুৱাই দিবলৈ চেষ্টা কৰিছোঁ। খুব ভাল লাগিছে, পোনপ্রথমে সকলকে মই আপনাদের মাধ্যমে অসমবাসী থিয়েটার প্রেমী রাইজক মই বহুত বহুত ধন্যবাদ জানাইছো যে ইমান বছরে থিয়েটারত তেওঁলোকে এটা উদ্যোগ জিয়াই রেখেছে অসমের রাইজে, তার কারণে আমি সকলে তেওঁৰ ওচৰত চিরকৃতজ্ঞ। আর জানাবলৈ সুখী হৈছো যে আমার এই বছর অর্থাৎ 2023-24 বর্ষত আমার কাদম্বরী থিয়েটারে প্রথমবার আত্মপ্রকাশ করেছে। খুব ধুনিয়া তিনখন নাটক লৈ চম্পক শর্মার নরপিহাজ, কিশোর তহবিলদারর নাচ ঘুটুনি নাচ আর আমার প্রণব বড়ার আছে, এইটোই হব লাগে, মানে বেলেগে কব লাগে মই কোৱাতকে। খুব ভাল লাগিছে, তিনিখন ভিন্ন স্বাদৰ নাটক আছে, আশা কৰিছোঁ ৰাইজে খুব ভাল পাব। 11 জুলাইত আমাৰ আখৰা আৰম্ভ হ'ব জাগীৰ ৰোডত আৰু 30 আগষ্টত আমি অসমৰ ৰাইজৰ মাজত ওলাই যাম। আমি আশা কৰিছোঁ ৰাইজে আমাক ইমান বছৰে থিয়েটাৰক যেনেকৈ মৰম দিছে আমাকো এইবছৰ মৰম দিব আৰু খুব ভাল লাগিছে। ৰাজ ভৈৰৱ আছে, লনিশ্ৰী আছে, আমাৰ সকলো শ্ৰদ্ধাৰ সুৰভি কুটুকী বাইদেউ আছে, মই আছোঁ আৰু বিভিন্ন শিল্পী আছে আমাৰ মাজৰ লগত নতুনি। আশা কৰিছোঁ ৰাইজে খুব ভাল পাব, ভিন্ন স্বদৰ তিনিখন নাটক আহিব, আমি সকলো ওচৰত চিৰকৃতজ্ঞ আৰু সকলোকে ধন্যবাদ জনাইছোঁ। আৰু আমাৰ থিয়েটাৰ যাতে সকলোৱে আশীৰ্বাদ কৰে আকোৱালি লয় তাৰ কাৰণে সকলোকে আহ্বান জনাইছোঁ, বহুত বহুত ধন্যবাদ। মই বহুত সুখী অনুভৱ কৰিছোঁ, আশা কৰোঁ সমূহ অসমবাসী ৰাইজে আমাৰ থিয়েটাৰখন আকোৱালি ল'ব, তেওঁলোকৰ মৰম আৰু আশীৰ্বাদ আমি বুটলিব পাম বুলি আশা ৰাখিছোঁ। অভিজ্ঞতা খুবেই বেছি ভাল হয়, মোৰ ছিনিয়ৰ আৰ্টিষ্টসকলে মোক ইমানখিনি সহায় কৰিছে, মোৰ অভিজ্ঞতা বহুত বেছি ভাল হয়। কাদম্বৰী থিয়েটাৰখনত যিমানে তিনিখনকৈ নাটক আছে, তিনিখন নাটকত আপোনাক কি কি চৰিত্ৰ দেখিবলৈ পোৱা যাব? বৰ্তমান এতিয়ালৈকে গম পোৱা নাই কি কি চৰিত্ৰ হ'ব, আখৰাৰ পিছত মই গম পাম আৰু। কাদম্বৰীক মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জনাইছোঁ। অসমবাসীক মই এটা কথাই কওঁ, ৰামৰে বহুত উৎসাহেৰে বহু সততাৰে বহুত সুন্দৰ লক্ষ্য আগত লৈ পেলাই আগবাঢ়ি গৈছে। নতুন সদায় নতুন, নতুন সদায় আদৰিব বিচাৰে প্ৰত্যেকেই, ময়ো এখন নতুন থিয়েটাৰ অহা বছৰ আছোঁ, গতিকে নতুনক সদায় মানুহে আঁকোৱালি লয়, গতিকে নতুনে সদায় নতুনত্ব দিব বিচাৰে। মই কাদম্বৰীৰ প্ৰতিজন শিল্পী কলাকুশলী মোৰ ফালৰ পৰা আন্তৰিক কৃতজ্ঞতা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ, কৃতজ্ঞতা এইকাৰণে জনাইছোঁ যে এই যি সমাজৰ যি এতিয়া মানে নিবনুৱা সমস্যা হৈছে তাত ৰামবৰুৱে এখন থিয়েটাৰ খুলিছে, যিখন থিয়েটাৰ নাম কাদম্বৰী। আৰু এই কাদম্বৰী থিয়েটাৰে মোৰ বিশ্বাস সমাজৰ এক সংখ্যক মানুহক জীৱিকাৰ পথ নিৰ্ণয় কৰিব, সেইকাৰণে তেওঁলোক কৃতজ্ঞতাৰ পাত্ৰ আৰু অভিনন্দন জনাইছোঁ। সুন্দৰকৈ আগবাঢ়ি যাওক, কাদম্বৰীয়ে লাহে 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 সদায় আগুৱাই যাওক। সদায় এটা কথা কওঁ, নতুন হিচাপে জন্মৰ লগে লগে পানী কেঁচুৱা অহা 11 জুলাইত আৰম্ভ হ'ব, একদম পানী কেঁচুৱা, পানী কেঁচুৱাটোক আপোনালোকে দাঙি ধৰিব লাগিব, ধুৱাই পখলাই চাফা কৰিব লাগিব, আঙুলি ধৰি খোজকোৱা হ'ব লাগিব, এদিন চাব আপোনালোকে আঙুলি ধৰি খোজকঢ়োৱা কাদম্বৰী নামৰ এই শিশুটিয়ে এদিন দৌৰিবলৈ আৰম্ভ কৰিব। আৰু মোৰ কামনা সকলোৱে সুন্দৰভাৱে আগবাঢ়ক আৰু তিনিখন সৰ্বাংগ সুন্দৰ নাটক লৈছে, তিনিখন নাটকেই খুব সুন্দৰভাৱে ৰাইজৰ মাজত আঁকোৱালি লওক তাৰে কামনা কৰিছোঁ। আৰু মই সাংবাদিক বন্ধুকো এটাই অনুৰোধ কৰিছোঁ যে এটা মহৎ প্ৰচেষ্টা লৈ যিসকলে নতুন নতুন থিয়েটাৰ খুলিবলৈ আহিছে আপোনালোকে তেওঁলোকক সদায় সাথ দিয়ক, সদায় সহযোগ কৰক তাৰে কামনা কৰিছোঁ। পুনৰবাৰ ৰামবৰক মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জনাইছোঁ, চন্দনক মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জনাইছোঁ, সুকলমে আগবাঢ়ি যাওক আৰু আমি থিয়েটাৰ এখন হোৱাটো বিচাৰোঁ, ধুনীয়াকৈ হোৱাটো বিচাৰোঁ।
আশিস আর আন্তরিক শুভেচ্ছা থাকিল ভগবানে নটরাজে তেলক বহু আগবাই নিয়ে কামনা করেছো।